Hi everyone, welcome to my channel Real With Me. More banana, I will more anity blog. I don't even know. কাপোরখিনি হামৰি আহি এতিয়া মই তৰমুজটো কাটিবলৈ লৈছোঁ। তৰমুজটো খাই ভালেই লাগিলে, পিছে মিঠা আছিল। আপোনালোকে বাৰু কোনে কোনে তৰমুজ খাই ভাল পায় জনাবচোন। তৰমুজটো কালাৰটোৱে ধুনীয়া দেখিছেনে, ভিতৰটো দেখিলে কা খাওঁ লাগি যাব, যিসকলে খাই ভাল পায়। তৰমুজটো মই এনেদৰে পিচ পিচকৈ কাটি ল'লোঁ আৰু এতিয়া ইয়াৰ ওপৰত মই অলপ ক'লা নিমখ দি দিম। মই ক'লা নিমখ দি খাই ভাল পাওঁ আৰু খাবও লাগে, হজম শক্তিটোৰ কাৰণেও ভাল ফল মূল খোৱাৰ পাছত। এতিয়া অলপ ফুৰিবলৈ ওলাইছোঁ ওচৰতে, 5 মিনিটমানৰ কাৰণে। পোৱালি দুটা শুই আছিলে, সেই অকণমান ওলাই যাওঁচোন। লকডাউনৰ সময়ত আবেলি ক'তো কোনো ফুৰা হোৱাই নাই, আগতে ফুৰা হৈছিল। বহুত সময়ত এনেদৰে আবেলি অলপ ওলাই আহিলোঁ। এতিয়া ফুৰি আহি চাহ বনাব লৈছিলোঁ, ভাবিলোঁ পিঠা কেইটামানকে বনাওঁ। পিঠা কেইটামান বনাব লৈছোঁ।
আজি মই অলপ বেলেগ ধৰণে দাইল বনাই দেখুৱাম। এইখিনি মচুৰ মগু মিক্স কৰি লৈছোঁ মই দালি, আৰু এইখিনি মই ধোৱা নাই, নোধোৱাকৈ কেৰাহীত ভাজি লৈছোঁ। অলপ ভালদৰে এটা ৰঙচুৱা ৰং অহালৈকে ভালদৰে ভাজি ল'ম। ভালদৰে ভাজি লৈ মই এইখিনি ধুই ল'ম। এয়া মোৰ ধোৱা হৈ গ'ল, এইখিনি ভালদৰে ধুই ল'লোঁ মই। এতিয়া এইখিনি মই এটা কুকাৰত আলু দুটা অলপ নিমখ আৰু হালধি দি চিটি মাৰি ল'ম। এইখিনি মই ধুনীয়াকৈ বইল কৰি ল'লোঁ। এতিয়া মই দালিখিনি এখন কেৰাহীত অলপ তেল দি গৰম কৰি লৈ তাত অলপ জিৰা দি দিছোঁ, আৰু চাৰিটামান নহৰু কাটি সৰু সৰুকৈ দি দাইলখিনি তেল মাৰিম। এতিয়া ইয়াত দাইলখিনি ঢালি দিম। নহৰুখিনি অকণমান ৰঙচুৱা হোৱাৰ পাছত তেলত হালধি নিদিওঁ, কাৰণ যিহেতু মই বইল কৰোঁতে হালধিখিনি দিছিলোঁ, হালধি জোখতে হৈছে, সেইকাৰণে এতিয়া মই হালধি নিদিওঁ। ভালদৰে নহৰুখিনি ৰঙচুৱা হোৱাত এতিয়া মই ইয়াত দালিখিনি ঢালি দিম। এয়া দেখিছে ৰেডি হৈ গ'ল টেষ্টি টেষ্টি দালি। কেতিয়াবা এনেকৈ বনাই খাব ভাল লাগে। আৰু ইফালে মোৰ দেৱৰে বনাই আছে ভাজি আলু আৰু ডিমৰ, হাঁহি হাঁহি ধুনীয়াকৈ বনাই আছে। এয়া কি বনালে, এয়া আছিলে আমাৰ ডিনাৰত।